Okay, so welcome to another session of economy. So আমি আৰম্ভ কৰিছিলো কথাটোলে যে why GNP is a sorry why GDP is a better measure এটো সুধিছিলে ভাস্বৰীয়ে সুধিছিলে so চিধা answer হয় যে GDP মানে our focus is on the domestic market আৰু GNP domestic market ওপৰত focus নাথাকে focusটো থাকে কোনে produce কৰি আছে by whom. So, for that matter, it can be impacted by events happening outside India. Say, for example, I cited the example of trouble in West Asia. So, West Asia trouble hole ki hobo? Remittance aha komibo. So, tamane, our actual economy to perform kenwa kori ase hetu gom pabole GNP to iman accurate measure নহয় because there can be distortions in GNP. Say, amar বহুত বেছি ধাৰ হৈ গল বা বহুত বেছি আমি বাহিৰৰ পৰা পইচা পঠিয়াব লাগে আমি বাহিৰলে বহুত মানুহে বহুত পঢ়িবলৈ গৈছে আমাৰ ল'ৰা ছোৱালী বাহিৰত সো সেইবিলাক কিছুমান ডিষ্টৰশনছ হয় আমাৰ ইয়াততো একো হেতুৰ ইকনমিক এক্টিভিটি হোৱা বুলি নকয় আৰু মই ক্লাছৰ একদম আৰম্ভণিতে কৈছিলো আমি মনত আছে নে ইকনমি ইজ অল এবাউট ইকনমিক এক্টিভিটি ইকনমিক এক্টিভিটিটো কোট হৈ আছে এটা বহুত ইম্পৰ্টেন্ট হয় হেতুৰ পৰাই বাকি বিলাক কথা আহিব ন ইকনমিক এক্টিভিটি অফ প্ৰডাকশন ডিস্ট্ৰিবিউশন consumption এইবিলাক কিছুমান economic activity হয় and because the domestic region is where everything is happening so we give more emphasis on GDP full stop কাবাৰ কিবা ডাউট আছে নেকি এইটো কথা লৈ কালি আমি আলোচনা কৰিছিলো still we have delved on it a little bit further because it is important if you do not have any doubt then we can move on to the first topic of the day but before that I would like to ask you one question do you think that unfettered economic growth unfettered বুলি ক'লে শব্দটোৰ অৰ্থটো বুজি পায় নে একো মানে হেৰি নাথাকা কন্ডিশনস নাথাকা মানে আমাৰ মানে should unfettered economic goal or growth be the primary economic policy of a country? What will you say? The growth per se is always good. Do you agree with this statement? Sir, always good নহবও পাৰে কাৰণ sustainability মেটাৰ কৰিব আৰু as well as environmental impact long runত sir revert কৰিব পাৰে এটো হ'ব পাৰে বা মানে মই এটো কোৱেশ্চন এটো কাৰণে কোৱা নাই যে কনসিকুৱেন্স কিছুমান থাকে যেনেকে আমিটো কুজনেটস কাৰ্ভটো আমি এটো গোছাই শিকো যে গ্ৰোথ হলেটো ইনইকুয়ালিটিও বাঢ়িব হয় না সো আমি এইবিলাক বস্তু থাকিবই ফিলিপস কাৰ্ভটো এটো দেখায় আনএমপ্লয়মেন্ট ৰেট এন্ড গ্ৰোথৰ লগত যেটো ৰিলেশন কিন্তু কথাটো হেতু নহয় কথাটো এটো যে কেতিয়াবা আমি গ্ৰোথৰ কাৰণে কিছুমান মানে আনসাস্টেইনেবল প্ৰেক্টিসেস ফলো কৰিব পাৰো আমি এটো আলোচনা কৰিছিলো লাইক সে আমি এক্সেসিভ বৰোইং কৰি দিলো এক্সেসিভ ইম্পোর্ট কৰি দিলো এক্সেসিভ ইন্টারেস্ট রেট কমাই দিলো সো হেবিলাকৰ কাৰণে কি হ'ব আমাৰ আপোনালোকে শুনিছিল নে sovereign debt crisis এটা হৈছিলে did you hear about this sovereign debt crisis in Europe pigs country বিলাক affect হৈছিল countries pigs country মানে Portugal Ireland Greece and Spain did you hear about this phenomena called sovereign debt crisis no sir or were you too small sovereign debt crisis মানে sovereign here we are referring to the government debt মানে ধাৰ crisis means you are not able to service your debt so কি হয় যেতিয়া ইউৰোপিয়ান ইউনিয়ন ফৰ্ম হৈছিলে তেতিয়া ইউৰোপিয়ান ইউনিয়নত যেটো স্ট্যান্ডার্ড অফ ইকোনমি যে ফিস্ক্যাল পলিসি কেনেকুৱা হ'ব মনিটাৰী পলিসি কেনেকুৱা হ'ব এটো মোটামুটি এটা ইউনিফর্মিটি আনিবলৈ চেষ্টা কৰা হৈছিল কিন্তু কি হৈছিল এই কান্ট্ৰি বিলাক যেতিয়া ইউৰোপিয়ান ইউনিয়ন আহিলে স্পেশালি ইউৰোজোন যেটো মানে ওয়ান কারেন্সি জোন যেটো তাত আহি যোৱাৰ লগে লগে without maintaining fiscal discipline they were given the benefits of being part of a bigger economy so কি হল সিহঁতৰ fiscal
মানে এটা তাৰ মাজত ফিস্কেল প্ৰফ্লিগেচি বুলি কয় ইট ইজ মানে অলাগতিয়াল খৰচ বহালে so সেইবিলাক কৰিতো প্ৰথমতে গ্ৰোথ হ'ল গ্ৰীচ if you remember 2004 Olympics ক'ত হৈছিলে গ্ৰীচত হৈছিলে এতিয়া যদি সেইবিলাক ষ্টেডিয়াম চাবলৈ যায় একদম পেথেটিক অৱস্থা so গ্ৰীচে বহুত বেছি খৰচ কৰি দিলে ধাৰ লৈ পেলাই without considering the fact that সেইটো unsustainable হৈ যাব পিছত so সেইটো কাৰণে আমি blindly গ্ৰোথৰ ফালে যাব নালাগে আমি সাস্টেইনেবল ৱেত গ্ৰো কৰিছো নে নাই সেইটো কাৰণে আমি কালি কি কথা কৈছিলো কিছুমান মই এটো কাৰণে ৰিপিট কৰিছো এইবিলাক একদম ভাইটেল বস্তু যে আমাৰ কিছুমান ইনষ্টিটিউচনেল আৰু কিছুমান নেচাৰেল factors আমি take care কৰিব লাগিব institutional factors like say for example আমি আমাৰ infrastructure কেনেকুৱা আমাৰ skill level কেনেকুৱা আমাৰ health indicators কেনেকুৱা তাৰ natural levelত আমি কম যে আমাৰ workforce টো কিমান young বা কিমান active so এইবিলাক ফেক্টৰে macroeconomic stability আনিব macroeconomy stability আনিব so এইটো নোহোৱাকে যদি আমি potential GDP তকে বহুত ওপৰত গুচি যাওঁ eventually it will lead to a downturn তাৰপিছত you know what will happen IMF ৰ পৰা আমি লোন লবলৈ যাম IMF এ ইমান টান কন্ডিশন ৰাখিব যে গভৰ্ণমেণ্টে মানুহক ইচ্ছা কৰিলেও হেল্প কৰিব নোৱাৰিব এইটো ক্ষেত্ৰত you have to give credit to all the governments and the Reserve Bank of India post 1991 because they have been able to maintain that discipline so that the social sector initiatives do not suffer to that extent. Are you clear? এইবিলাক সুধি দিব পাৰে এইবিলাক আইডিয়াছ বিলাক কংক্ৰিট হৈ থাকিব লাগে নেচাৰেল ফেক্টৰ কোনকেইটা কয় নেচাৰেল ফেক্টৰ মানে আমাৰ ডেমোগ্ৰাফিক ডিভিডেন্ডটোকে ৰেফাৰ কৰো এটোটো আমি ক্ৰিয়েট কৰিব নোৱাৰো ন নেচাৰেল ফেক্টৰ ডেমোগ্ৰাফিক ডিভিডেন্ড ইজ এ নেচাৰেল ফেক্টৰ এখন দেশত যদি ইউথ পপুলেশন ভাল থাকে দাম বেছি থাকে এটোৱে এটা নেচাৰেল ওয়ার্কফোর্স এটা ক্ৰিয়েট কৰে ন so আমাৰ যদি ওয়ার্কফোর্সটো লোকাল ওয়ার্কফোর্স থাকে তেটা হেতুৰ পৰা যেটো গ্ৰোথ পুশটো পাব হেতুটো সাস্টেইনেবল হ'ব ন in institutionaলত ক'বলৈ গলে আমাৰ যিবিলাক ধৰক the regulatory যিবিলাক আমাৰ environment বা regulatory norms যিবিলাক তাৰ পৰা আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰ হ'ব পাৰে এনেকুৱা টাইপ যিখিনি আমি ক্ৰিয়েট কৰো নিজৰ হিউম্যান ইন্টেনশনত যিখিনি ক্ৰিয়েট কৰো সেইবিলাকক কিছুমান ইনষ্টিটিউচনাল ফেক্টৰছ বুলি কয় আমি কালি আলোচনা কৰিছিলো ক্লাছত I don't know you noted these things down or not but we discussed these things now coming to the first topic of the day that is the exchange rate system exchange rate মানে কি currency exchange rate কথা কৈছো currency exchange rate so currency exchange rate to important because we as a country are no longer not interacting with the world we are an open economy we are a market economy most importantly so we are interacting with the world and that is why we need to have foreign currency to transact with the world because they will not accept rupee so etia kotha to hol ki amar jetu exchange rate hoy etia je $1 is equal to rupee 83 etu nu keneke determine hoy this is determined by markets so market decide kore based on multiple factors markets মানে এটো কেনেকুৱা মার্কেট হয় কিছুমান কারেন্সি মার্কেট আছে যত রুপি মানে কারেন্সিৰ কিনা বেচা হয় সো এগেইন ইয়াতে একদম ইকোনমিৰ যেটো ফাউন্ডেশনাল কনসেপ্টটো কি হয় ল অফ ডিমান্ড আৰু ল অফ সাপ্লাই ডিমান্ড আৰু সাপ্লাই কে ইকোনমিৰ মানে মানে হেৰি বুলি কয় মানে বেসিক দুটা হ্যান্ড বুলি কয় আৰু ফ্ৰী হ্যান্ড বুলি কলে ডিমান্ড আৰু সাপ্লাই টু so market work on the principle that
কিবা এটা বস্তুৰ যেতিয়া দাম কমে তেতিয়া বস্তুটোৰ ডিমান্ড বাঢ়িব আৰু যেতিয়া কিবা এটা বস্তুৰ দাম বাঢ়ে তেতিয়া সেই বস্তুটোৰ সাপ্লাই বাঢ়িব ঠিক আছে so that is the basic principle on which market works now similarly in market bilakot dollar ba related currencies bilakor kiman demand hoy setur basis ot amar exchange rate to mane fixed hoy determined hoy. So exchange rate is determined based on the demand of the currency in currency market ঠিক আছে so এই যে মার্কেটত ডিমান্ড বাহে কিবা এটা কারেন্সি ডলাৰৰ বা রুপিৰ বা whatever what are the factors that determine it it is basically এক নম্বৰ ফ্যাক্টৰটো হ'ব মানে এক নম্বৰ মানে most important নহয় but it is one মানে যেটো আমি প্ৰথমতে পাইছো সেইটো হ'ব যে foreign currency inflow এখন দেশত যে ফৰ এক্সাম্পল এতিয়া সাপোজ মানে ইউএসএ সাপোজ ইউএসএ যেটো আরবিআই সেন্ট্রাল ব্যাংক ফেডারেল রিজার্ভে ইন্টারেস্ট রেট কমাই দিলে ইন্টারেস্ট রেটটো কমাই দিলে কি হ'ব দেয়ার উইল বি মোর ডলার ইন দ্য মার্কেট এটো কথাটো বুজি পাইছে না ইন্টারেস্ট রেট কমাই দিলে পয়সাৰ সার্কুলেশনটো বাঢ়ি যাব আৰু ইন্টারেস্ট রেট বঢ়াই দিলে পয়সাৰ সার্কুলেশনটো কমি যাব এটো এটা বেসিক কনসেপ্ট হয় ইকোনমিত যে interest মানে rate মানে কি this is the cost of credit so যেতিয়া interest rate to কম থাকে low থাকে তার মানে you can easily মানে government বা মানে central bank wants more money in circulation আৰু interest rate to বঢ়াই দিয়ে মানে কি যে মানুহে যাতে বেছি পয়সা নলয় so হেনেকে হয় so কি হয় যদি foreign currency inflow হৈছে ইন্ডিয়াত তার মানে কি তার মানে ডলাৰৰ ডিমান্ড ইমান বেছি নাই তার মানে ডলার আছে সাফিসিয়েন্ট অ্যামাউন্টত সো এনেকুৱা এটা সিচুয়েশনত আমাৰ ডমেস্টিক কারেন্সিটো উঠিব নে নামিব উঠিব উঠিব এই উঠাটো কি বুলি কয় এপ্রিসিয়েট হোৱা বুলি কয় এপ্রিসিয়েশন হয় হা বা কারেন্সিটো স্ট্রং হোৱা বুলি কয় আৰু strong হলে কালি আমি আলোচনা কৰিছিলো when a currency is strong then it is good for your imports but not that good for your exports but whatever be the case your foreign currency inflow is one of the important factors that determine the currency valuation of your domestic currency ঠিক আছে second factor that impacts the currency valuation is the forex reserves আমাৰ যিমান ইনফ্লো কিমান হৈ আছে তাতে হট মানিও থাকে আমি কৈছিলো হট মানি কি হয় কিন্তু ফরেক্স রিজার্ভটো আমাৰ এটা সলিড রিজার্ভ এটা থাকে ন যেটো হয়তো ইমিডিয়েট উলাই নাযাব পাৰে হেতুটো কন্ট্রোলড বাই আরবিআই সো ফরেক্স রিজার্ভ যদি আমাৰ সাফিসিয়েন্ট পৰিমাণত আছে তাৰ মানে কি দেখায় যে উই হ্যাভ মানে ডমেস্টিক কারেন্সি কভার কৰিবলৈ আমাৰ সাফিসিয়েন্ট ফরেন রিজার্ভ আছে তাৰ মানে the currency will মানে is manageable এনেকুৱা নহয় যে একদম উইক হৈ গৈছে currency is strong enough. Third factor is the growth rate of the economy. Growth rate of the economy. It has say for example, the emerging market economy called Mexico, Vietnam, Bangladesh, India, China also for an example. এইবিলাকত growth rate ভাল so growth rate ভাল মানে কি মানে rate to যেতে ভাল হয় তাৰ মানে there will always be more money coming from outside the country to invest in that country because basic logic is key so trade বেছি পায় তাতে ইনভেস্ট কৰিব ন so হেনেকুৱা এটা সিচুয়েশনত your currency stays stronger ঠিক আছে তাৰ পিছত ইয়াৰ বাহিৰেও কিছুমান কথা থাকে যেনেকে commodity prices commodity price মানে কি আমাৰ যিবিলাক raw material বা basic commodity যেটো ইকোনমি টু ৰান কৰে এতিয়াটো আমাৰ chief commodity টু কি হয় what is the chief commodity that runs the economy oil বা মানে petroleum crude so the price of the commodity কিমান supply হৈ আছে কিমান কিটো লেভেলত আছে এতিয়া যুদ্ধ হৈ গলে
it affects the commodity prices. So commodity prices যদি বহুত বেছি বাঢ়ি যায়, then that will essentially mean that মানে rupee will become weak. আৰু commodity price, because India is exposed negatively, মানে আমি বেছি ইম্পৰ্ট কৰো, হয় নাই? এতিয়া হয়তো বাহিৰৰ কান্ট্ৰি এখনৰ কাৰণে বা মানে সাপোজ অইল এক্সপৰ্টিং কান্ট্ৰি এখনৰ কাৰণে সেইটো কথাটো সেনেকুৱা নহব, বাট ষ্টিল commodity price বাঢ়া মানে more money will flow out of the economy, or you will need more money to do your basic stuff, so your own currency will become weaker. So এইবিলাক বস্তুটো যেতিয়া ফেভাৰেবল থাকে, মানে এইবিলাক যেতিয়া পজিটিভত থাকে, ফৰেন কাৰেন্সি ইনফ্লো হৈ আছে, পজিটিভলি যদি থাকে, এইটো যদি পজিটিভ হৈ থাকে, মানে ফৰেক্স ৰিজাৰ্ভো আছে, ইকনমিক গ্ৰোথো আছে, আৰু কমোডিটি প্ৰাইচো যদি ডাউন হয়, এইবিলাক একচুৱেলি দিজ আৰ দ্য indicators that says that the cost of foreign currency is coming down. আৰু cost of এইবিলাকৰ implication to কি, যে cost of dollar হওক বা ইউৰো হওক, pound হওক, whatever, এইবিলাক coming down. তাৰমানে ইয়াৰ implication to কি, যে your rupee is becoming stronger, your domestic currency is becoming stronger. এতিয়া এইখিনিতে আৰু এটা ফেক্টৰ ইম্পৰ্টেণ্ট হয়, মানে এক্সচেঞ্জ ৰেট ডিটাৰমাইন কৰাত, অকল এইটোৱে নহয়, মানে অকল এইবিলাক ফেক্টৰী নহয়। এতিয়া ফৰ এ কাণ্ট্ৰি লাইক USA, হাৰ্ডলি তাত ফৰেন কাৰেন্সি ইনফ্ল' হ'ব, হা, ফৰেক্স ৰিজাৰ্ভতো সিমান নাথাকিবই, আৰু গ্ৰোথতো এগেইন এডভান্স কাণ্ট্ৰি কিমাননো গ্ৰোথ হ'ব, আৰু কমোডিটি প্ৰাইচটোতো হাইয়ে থাকে। চ' সেনেকুৱা এটা ক্ষেত্ৰতো কি হয়, এক্সচেঞ্জ ৰেট তথাপি US-ৰ ফেভাৰতে থাকে, বিকজ এটাটো কাৰণ যে ডলাৰ ইজ দ্য ৰিজাৰ্ভ কাৰেন্সি, বাট মানে forget US, consider a country like UK. UK-টোতো ডলাৰৰ নিডছ থাকে, but still UK does well because there is something called confidence, how the international and domestic investors are perceiving your currency. So hey, confidence to matter kore, karon have you heard about this term ever before in with regard to economy? Speculation. স্পেকুলেশ্যন শব্দটো শুনিছে নে আপোনালোকে কেতিয়াবা? এইটোৰ ইম্পৰ্টেঞ্চ আছে। আপোনালোকে এই মানুহটোৰ নাম শুনিছে নাই? জৰ্জ সৰোজ। জৰ্জ সৰোজৰ নাম শুনিছে? জৰ্জ সৰোজ শুনা নাই? ডাঙৰ ইনভেষ্টৰ হয়। ডাঙৰ স্পেকুলেটৰ হয় একচুৱেলি। ইনফেক্ট হি ইজ ওৱান অফ দ্য বিগেষ্ট স্পেকুলেটৰ্ছ, হা। ইনভেষ্টৰ পিছত আহিব। ইনভেষ্টমেণ্ট কি কৰে সি গোটেই ডিষ্টেবিলাইজ কৰে, সি বহুত কাৰেঞ্চি ধ্বংস কৰিছে। আমাৰ যিটো এছিয়ান ফাইনেন্সিয়েল ক্ৰাইচিছ হৈছিল 97-ত, জৰ্জ সৰোজে কৰে বুলি কৈছিল। ইনফেক্ট 1991-92-ত ব্ৰিটিছ পাউণ্ড ৱাজ টোটেলি গন বিকজ অফ জৰ্জ সৰোজ এক্টিভিটি। চ' কি হয়, মানে এই স্পেকুলেটিভ এক্টিভিটি কিছুমান হয় ফৰেক্স মাৰ্কেট বিলাকত, যেতিয়া ইমান কিনিব বেচিব কথা আহিব, ডিমাণ্ড চাপ্লাই কথা থাকিব। চ' এই পাৰচেপশ্যন, মই যিটো কথা ক'লো, কিছুমান বস্তুত কনফিডেন্স থাকে নাথাকে। চ' এই বস্তুবিলাক অকমান মানে ডাইচি এইটো কাৰণে হয় যে there is lot of speculation. এইটো এটা বিৰাট, যদি আপোনাক এটা কথা সোধে যে কাইলে কোনোবাই যে what is the single biggest threat to stability of financial markets, say money market, speculation. Number one threat is speculation. মানে কি হয়, ইহঁতে কি কৰে, এই ডাঙৰ ইনভেষ্টৰ্ছ লাইক জৰ্জ সৰোজ, they do something called shorting. শৰ্টিংটো নিউজত মাজতে আছিল, ক'ত কি ৰিলেটেড নিউজত আছিল? Sir, trading লগত related options Short and selling. Yeah, short selling was in news. Why? Adani, মনত পৰিছে নে?
there was this big group who did short selling of Adani stocks. Short selling মানে কি simple Indian market. Short selling কি হয়? Do you want to know? Yes, sir. So short selling কি হয়? মানে আমাৰ generally আমি যেতিয়া এটা stock এটা কিনো, আমি কিয় কিনো? আমাৰ উদ্দেশ্যটো এইটো যে আজি যদি আমি 100 টকাত কিনিছো, assumption is that tomorrow the stock will rise to 1000 rupees and we will gain the মানে প্ৰফিটটো আমি গেইন কৰিম। So we want, আৰু companies বিলাকো generally grow কৰে, হয় নাই? So this is the way normal investors invest in market. But speculators বিলাকে কি কৰে? They do make profit by putting money on the fact that companies which share price is 100 will go down to say 70. So এটুত কেনেকে হয়? So ইয়াত আমি কি কৰো? আমি ইয়াত buy কৰো আৰু ইয়াত sell কৰো। They do it উল্টা। সিহঁতে যেতিয়া ইহঁতে স্পেকুলেট কৰিব, জৰ্জ সৰছে কি কৰিলে? ব্ৰিটিছৰ পাউণ্ডৰ কথা কওঁ, তেতিয়া আপোনালোকে কাৰেঞ্চি মাৰ্কেটৰ চেলেঞ্জটো গম পাব যে মাৰ্কেটৰ পৰা ডিটাৰমাইন কৰিলে কেতিয়াবা কিয় এইটো বস্তুটো আনষ্টেবিলিটি আনিব পাৰে। So what he did was, at first he sell কৰিলে with the speculation যে কাৰেঞ্চিটো বহুত কমি যাব, দামটো বহুত কমি যাব। So he প্ৰথমতে মাৰ্কেটত ভৰাই দিলে, মানে ডলাৰ চলাৰ টানি দিলে আৰু ব্ৰিটিছ পাউণ্ড সি পুৰা সেল কৰিলে। তাৰপিছত যেতিয়া মানে আপোনালোকে যেতিয়া গোটেই বস্তুখিনি ইমান বেছি মানে এমাউণ্টত কিনিব বা বেচিব, তেতিয়া অট'মেটিকেলি ডিমাণ্ড চাপ্লাই ডিষ্টৰশ্যন আহিছে, হা, কাৰণ ভলিউমটো মেটাৰ কৰে ন। হি হেড so much money, so he will distort the market by buying up, selling so much of pound. তো তাৰপিছত কি কৰিলে? এইটো হোৱাৰ পিছত যেতিয়া মানে one fine day he suddenly মানে মই উল্টা কথা কৈছো, he sold ব্ৰিটিছ US ডলাৰ সেল কৰি পেলাই পুৰা ভৰাই দিলে। ভৰাই পেলাই কি কৰিলে? সি পাউণ্ড বিলাক কিনি ললে প্ৰথমতে। তাৰপিছত সি যেতিয়া পাউণ্ডটো গম পালে পাউণ্ডটো এটা সময়ত ডাউন হ'ব বা সি স্পেকুলেট কৰিলে, কৰি পেলাই সি মাৰ্কেটত পাউণ্ড ভৰাই দিলে। মানে পাউণ্ড যদি 100টা আছিল, সি 1000টা কৰি দিলে। So তাৰমানে কি? সি যেতিয়া পাউণ্ডটো বেচিলে বা ডলাৰ কিনি ললে, এইটো বাইং ডলাৰ, তেতিয়া তাৰ সি প্ৰথমতে যিটোত সি কিনিছিল সেইটোতকে সি কমত কিনিব পাৰিলে ন। Are you getting it? এইটোত বাৰু অকমান কমপ্লেক্স হৈ যায়। এইটোত চিম্পল শ্বেয়াৰ এটা কথাই ভাবক আপুনি। আদানী শ্বৰ্টিংটো কেনেকে কৰিছিল? আদানী শ্বৰ্টিংটো এনেকে হৈছিল যে আদানী শ্বেয়াৰটো 1000 আছে, মই 1000ত চেল কৰিলো, মই 1000 পাই গলো, মোৰ একাউণ্টত 1000 আহি গল। তাৰপিছত মই I will buy it যেতিয়া এইটো 700 হল। So I made 300 না, because the company fell. So this is how you make money by sorting. বেছি দাম থাকোতে বেছি দিলো আৰু কম দাম থাকোতে কিনি ললো, so ডিফাৰেন্সটো পাই গলো মই। Are you getting it? কাৰেন্সি ক্ষেত্ৰতো সেইটো হয়। বেছি দাম থাকোতে you sold it and হেৰি থাকোতে কিনি ললে কম দামতে। So এই প্ৰবলেমটো কাৰেন্সি মাৰ্কেটতো হয়, স্পেকুলেটৰছে কৰে, হা, আৰ্টিফিচিয়েল ক্ৰাইচিছ ক্ৰিয়েট কৰে। আৰ্টিফিচিয়েল ক্ৰাইচিছ ক্ৰিয়েট কৰি আমাৰ কাৰেন্সি ভলেটাইলিটি বঢ়ায়। There is a term called currency volatility. কাৰেন্সিটো ভলেটাইল হৈ যাব ন মাৰ্কেট ডিটাৰমাইন হৈ থাকোতে। So we should be very careful about the role of speculators. So এইবিলাক আমাৰ মানে যেটো মার্কেট ডিটারমাইন এক্সচেঞ্জ রেট, মার্কেট এক্সচেঞ্জ রেটৰ এটো চ্যালেঞ্জ। বাট স্টিল আমি এটা যেটো আমাৰ মানে এটা সময়লৈকে আমি ফিক্সড ইন্টারেস্ট রেট, ফিক্সড এক্সচেঞ্জ রেট ফলো কৰিছিলো। ফিক্সড এক্সচেঞ্জ রেট ৰেজিম মানে এটো পেগড ৰেজিম বুলিও কয়, যে গভৰ্নমেন্টে ডিসাইড কৰিব যে $1 সমান কিমান ৰূপী হ'ব। কিন্তু এতিয়া আমাৰ এটো ফ্ৰী ফ্লোট। RBI actually idea, practically speaking, it is a managed float. But আপোনালোকে মেনেজ নকব, because RBI গভৰ্ণৰ শক্তিকান্ত দাসে ৰিসেন্টলি কৈছে যে ইন্ডিয়া হেজ ফ্ৰী ফ্লোট। ফ্ৰী ফ্লোট মানে ইট ইজ টোটালি মাৰ্কেট ডিটাৰমাইন্ড, মাৰ্কেটত যেটো ৰেটত চলে সেইটো। বাট আমাৰ ইয়াতো কি হয় চাব, যেতিয়া ৰুপিটো বহুত বেছি তললৈ নামে RBI কি কৰে?
What does RBI do? RBI buys money. RBI rupee কিনি লয় যাতে ডলাৰ বঢ়াই দিয়ে। এইটো বুজি পাইছেনে কনচেপ্টটো যে ৰূপী ভেলু কমা মানে ডলাৰৰ ডিমাণ্ড বাঢ়া, ডলাৰ কমি গৈছে মাৰ্কেটত। ৰূপীটো ডিভেলু হোৱা মানে একচুৱেল মানে হেৰিটো ইণ্ডিকেটৰটো হৈছে যে দেৰ ইজ লেছ ডলাৰ ইন দ্য মাৰ্কেট। So what will RBI do? RBI will release more dollar from its foreign exchange reserves. That is how it will stabilize the rupee. So in a way, RBI করে এটো totally market ওপর নহয়, because market failure হয়। আমি আগতেও কৈছো এটো কথা যে market ওপর market cannot be always right, because there is something called market failure. যে যেটো selling and buying যেটো হয় হেতু সদায় এটা মানে হেডিয়ত নহয়, প্ৰিন্সিপলত বা রুল বেসড নহয়। বিগ প্লেয়ারে আহি মার্কেটটো ডিস্টর্ট কৰি দিব পাৰে। You have deep pockets, you can distort the market. Are you getting it now? Yes, sir. এতিয়া মৃন্ময়, এতিয়া আপুনি এটো গম পালে ন স্পেকুলেটৰ আৰু ইনভেষ্টৰৰ মাজত ডিফাৰেন্সটো? So be careful, কাক আমি স্পেকুলেটৰ কম কাক ইনভেষ্টৰ কম। There is a very fine line. Second thing, which is a better measure of exchange rate, is PPP. What is the full form? PPP. Purchasing power parity. Parity, purchasing power parity লিখি লব নিছে। So এটো বেছি true exchange rate বুলি কয়। This is considered a truer exchange rate. অৰ্থটো এটো যে দুটা ইকনমিত আমি comparable set of goods ললো। Say for example, ইয়াতে চাউল, দালি, মাছ, ব্ৰেড এনেকে ললো। Similarly আমি US আৰু এখিনি বস্তু ললো US তো। এতিয়া এটো আমাৰ ইয়াত কিনুতে জিমানত পাম, তাত কিমানত পাম, এটো একচুয়াল মানে মানে কারেন্সিৰ পারচেজিং পাওয়ার কিমান হেতু এটুতহে একচুয়ালি গম পায়। এনেকুৱা ক্ষেত্ৰত বহুতত হয় যে মানে আর্টিফিশিয়ালি US কারেন্সিটো বহুত স্ট্রং কৰি ৰাখিছে, কিন্তু সিমান বেছি স্ট্রংও নহয়। আমি আমাৰ মার্কেটটো চালে যদি গম পাওঁ হাৰ্ডলি 50 মানহে হ'ব। আমাৰ ইয়াত যেটো $1 US পাই হেতু ইয়াত 50 টকা মানত আমি কিনি লব পাৰো হেতু বস্তু। এনেকুৱা নহয় যে আমি 80 টকা খৰচ কৰিবই লাগিব $1 খোৱাটো। So purchasing power parity ক্ষেত্ৰত চালে আমাৰ ইকনমি does better. So হেতু হিচাপত আমি third largest economy হয় based on purchasing power parity. কিন্তু market exchange rate হিসাবত চালে actually PPP China is the number one, you know. China number one আছে যদি অকল purchasing power parity হিসাবত যদি আমি GDP টো চাওঁ। কিন্তু USA market exchange rate বেছি, because again trust of the world is with USA. মানে আমি এটা কথা কৈছো না, কনফিডেন্স কিমান আছে কারেন্সি এটাৰ ওপৰত। So US currency enjoys more confidence. That is why marketত তাৰ ভ্যালুটো মানে it is more compared to what it is in reality. Reality to ক'ত গম পাওঁ আমি? Through purchasing power parity. বিলাক মানে হেৰি হয়, ইউএনঅ যিবিলাক উলিয়াই প্ৰপাৰ্টি সভাৰ্টিৰ ইণ্ডিকেটৰ্ছ বা ইণ্ডেক্স বিলাক, তাতে পিপিপি বেচিছতহে আমি ভ্যালুটো উলিয়াম ডিটাৰমাইন কৰোঁ। কাৰণ সেইটো মানুহক ইম্পেক্ট কৰে পিপিপিয়ে। মাৰ্কেট এক্সচেঞ্জ ৰেটতো বহুত ওপৰতল হ'ব পাৰে। এখানে বুজি পালে না পিপিপি পারচেজিং পাওয়ার প্যারিটিত এক্সচেঞ্জ রেটটো কেনেকুৱা হ'ব আৰু মার্কেট এক্সচেঞ্জ রেটটো কেনেকুৱা হ'ব? হ্যাভ ইউ আন্ডারস্টুড দ্য ডিফারেন্স? আকৌ বুজি পালে যদি yes, নহলে we can repeat things, no issues. Okay. আচ্ছা, মই এটা বস্তু আপোনাক সুধো, বোলে কৰিছে নে নাই নাজানো।
আমাৰ এটা প্ৰিলিমছত খুব কোৱেশ্চন আহে যিবিলাক আমাৰ প্ৰমিনেন্ট অৰ্গানাইজেশ্যন লাইক সে IMF, World Bank, World Economic Forum, এইবিলাকৰ কিছুমান ইম্পৰ্টেন্ট ৰিপৰ্টছ আছে যেনেকে IMF-ৰ আটাইতকৈ ইম্পৰ্টেন্ট এটা ৰিপৰ্ট আছে World Economic Outlook Report. So কেতিয়াবা মেথছ দা ফলোইঙত আহি যায় World Economic Outlook. এই ৰিপৰ্টছ বিলাক আপোনালোকে ক'বাত আছে নে আপোনালোকৰ হাতত? Do you have the material where সব নালাগে দেই গোটেই একদম এগালমান লিষ্ট উলিয়াই ল'ব নালাগে বাট আটাইতকৈ ইম্পৰ্টেন্ট যিখিনি আছে গ্লোবেল কম্পিটিটিভনেছ ইনডেক্স এটা উলিয়াই ৱৰ্ল্ড ইকনমিক ফৰাম ৱৰ্ল্ড বেংকৰো সেনেকুৱা ৰিপৰ্ট আছে এইবিলাক কিন্তু প্ৰিলিমছৰ আগত কৰিব লাগিব আছে ন কোনকিটা হেৰি ইউ হেভ দ্য মেটেৰিয়েল আটাইতকৈ যিখিনি ইম্পৰ্টেন্ট হয় আপোনালোকে গ্ৰুপত শ্বেয়াৰ কৰি ল'ব এইবিলাক ইম্পৰ্টেন্ট মানে সেই ৱৰ্ল্ড বেংক WEF IMF এইবিলাকৰ সেইবিলাক ইম্পৰ্টেন্ট হয় Next topic number 3 আমাৰ ইকনমিক স্ট্ৰাকচাৰ যেটো বা স্ট্ৰাকচাৰেল কম্পোজিশন বুলি এটা কথা আছে স্ট্ৰাকচাৰেল কম্পোজিশন অফ ইকনমি বুলি ক'লে কি বুজো what do you understand আচ্ছা এই পেপাৰত ৰিসেন্টলি ওলাইছিল ইণ্ডিয়াৰ যেটো ৰিয়েল জিডিপি গ্ৰোথ মানে কি বুজি পাইছে চাগে আই হোপ ইউ নো ৰিয়েল জিডিপি বুলি ক'লে কি বুজো আমি এটোৰ আগতে কৈছো what do you understand by real GDP inflation adjusted no real GDP at constant prices current prices হৈ গলে এটো নমিনাল হ'ব তো real GDP growth rate আমাৰ কিমান বুলি কৈছে ৰিজাৰ্ভ বেংকে এবাৰ বাজেটত মানে ফাইনেন্স মিনিষ্ট্ৰীয়ে কৈছে যে আমাৰ যেটো নেক্সট what is the guess what is the projection guess বুলি ক'লে ভুল হ'ব FY 25 7.3 very good 7.3% কৈছে roughly around 7% আৰু 7.3 exactly হয় নাজানো but 7 but again it is not that great you should be aware কেতিয়াবা সুধি দিব পাৰে so structural composition বুলি যেতিয়া আমি কওঁ basically what do we mean actually আমাৰ মানে approach to হ'ব যেতিয়া structural composition what is the nature of economic activity that is going on কি টাইপৰ ইকনমিক এক্টিভিটি হৈ আছে হেতুৰ বেসিছত আমি ডিটাৰমাইন কৰো এটা ইকনমিক স্ট্ৰাকচাৰ আমাৰ বেসিক্যালি তিনটা স্ট্ৰাকচাৰ বা তিনটা টাইপ অফ ইকনমিক এক্টিভিটি থাকে এটা ইকনমি এটাটো প্ৰাইমেৰী এক্টিভিটি বিলাক কোনবিলাক যত আমি we extract raw materials extraction of raw materials তাৰপিছত আহে secondary আহে তাৰপিছত সেকেন্ডাৰীত কি থাকে ম্যানুফ্যাকচারিং আমি সেকেন্ডাৰীত কি কৰিলো যেটো আমি প্ৰাইমেৰীত পালো হেখিনিক আমি ভ্যালু এডিশন কৰিলো অলমান হাই এন্ড প্ৰডাক্ট ক্ৰিয়েট কৰিলো থাৰ্ড ইজ সার্ভিসেস টু যেটো আমি টাৰ্চিয়াৰী বুলি কওঁ প্ৰাইমেৰী সেকেন্ডাৰী টাৰ্চিয়াৰী এই তিনটা sectors of economy বুলি কয় বা structural components of the economy বুলি কয় আৰু ইয়াতে কি হয় it is basically more you can say knowledge economy is to idea but here we are focusing more on the fact that we are not producing tangible goods but we are producing intangible benefits out of certain activities so it services বুলি কয় so এটা economy কোনটো স্টেজত আছে হেতু ডিটারমাইন কৰিব যে তাৰ কম্পোজিশনটো কি না এতিয়া what are the মানে ফ্যাক্টৰস যিটোৱে ডিটারমাইন কৰিব যে আমি কোনটোত আছো
ইয়াতে কিছুমান common factors আছে মানে which is common to all economies. Say for example, the level of technology. So যদি কোনোবা এটা ইকনমি প্ৰাইমেৰী ষ্টেজত আছে তাৰ লেভেল অফ টেকনলজি উইল বি নেচাৰেলি লোৱাৰ, এডভান্স হৈ গ'লে ইট উইল বি হায়াৰ। Secondly, related to level of technologies, what we call innovation. Innovation will be high in a service sector-led economy. Thirdly, productivity. Again, similar relation. Productivity will be higher in an advanced economy. তাৰপিছত এইবিলাক মানে you can say এইবিলাকৰ through দি মানে আমি বস্তুটো shift মাৰো. These are the মানে agents of change in an economy. Technology, innovation, production কেনেকুৱা হৈছে, তাৰপৰা obviously education and skill. Education and skill. These are the, what are these? These are the agents of change of an economy. The economy, এইবিলাক বস্তু চেঞ্জ হলে we change the nature of economy. আমাৰ প্ৰাইমেৰী সেক্টৰ বুলি যেতিয়া আমি কওঁ, প্ৰাইমেৰী সেক্টৰত কি কি থাকে? Primary sector কি কি থাকিব? Agricultural activities, correct. Agricultural activities, fishing, forestry, mining and construction, mining and quarrying. আমি ক'বাত পাথৰ query, পাথৰ extract কৰি আছো, সেইটো actually that should come under primary, but we will see that আমাৰ ইয়াতে কিন্তু mining to secondary sector আছে। আমাৰ ইয়াত mining to secondary sector আছে ইণ্ডিয়াত। That is an anomaly, but otherwise, secondary sector কি থাকিব? Secondary sector থাকিব যিবিলাক আমাৰ মানে হেৰি আৰু manufacturing, construction, mainly construction. That বহুত construction to primary বা maybe মানে হেৰিও ভাবিব পাৰে, service sector ভাবিব পাৰে, but it comes under manufacturing. Industries like cement, steel, chemicals, এইবিলাক তাত থাকে। Water supply to secondary sector, or construction secondary. These are not manufacturing sectors, but still they come under secondary sector. Industry, obviously, দুটা টাইপৰ থাকে, heavy industry আৰু light industry. Light industry বিলাক কি হয়? They produce consumer goods. আমাৰ household items বিলাক, কাপোৰ কানি, এইবিলাক light industry. Heavy industries মানে they produce goods for the businesses. মানুহৰ কাৰণেও কৰে, but generally for the businesses. Auto business to steel, petroleum, এইবিলাক heavy industry. Services sector to কি থাকে? Services sector to basically it is the intangible goods, মই কৈছো by invisibles বুলিও কয়, invisibles বুলিও কয় বা intangibles বুলিও কয়। So ইয়াতে মানে who is it meant to? It is mainly meant for both, it's meant for both businesses as well as private consumers. আমাৰ examples কেনেকুৱা? So মই গতে ভাবো যে আমাৰ অসমত what is one important challenge why Assam is not improving economically is the fact that আমাৰ hardly manufacturing হয় বা secondary sector to নাই। তো মই এটা ভাবো ইমান দোকান চোকান আছে, এইবিলাক যে কিনা বেচা হৈ থাকে, এইবিলাকো একচুৱেলি সাৰ্ভিসেস সেক্টৰৰহে বস্তু। হোলসেল ট্ৰেড, ৰিটেইল ট্ৰেড হৈ আছে। মানে আমি যিমান বিজনেস দেখো, এইবিলাক কোনো মানে ম্যানুফ্যাকচারার বা ইন্ডাস্ট্রিয়ালিস্ট নাই ন। We have traders. This is one of the shortcomings of a state like Assam. Here we have more traders than industrialists. Actually, job creating to industry basi hoy na. So retail trade, wholesale trade, education, whatever you will do, government services, it comes under service sector. So আমি যেতিয়া
মানে কওঁ যে structural change হৈছে এটা ইকনমিত, when we say that এইটো চাই নম্বৰ কথা structural change হৈছে তাৰ অৰ্থটোতো আমি বুজি পাইছোৱেই যে এটা মেইন যিটো হেৰি অৰ্থ accepted অৰ্থ বা theoretically যিটো original বা main view হয় সেইটো হৈছে যে when the nature of economic activity changes from one sector to other, but ইয়াৰ বাহিৰেও other than this মানে contribution or change to structural change বুলি কয়, say for example আমাৰ originally agriculture contributed more than how many 30-40% of the GDP, এতিয়া it is hardly 15%, 15-16%. এতিয়া আমাৰতো সার্ভিস সেক্টরে 50+% কৰে হয় না, ম্যানুফ্যাকচারিং এ ধৰক around 30% কৰে। So a change to structural change বুলি কয় যে the relative contribution of the মানে three sectors in the whole GDP হেতুক আমি সেই চেঞ্জ টু কওঁ structural change। তাৰ বাহিৰেও যদি আমি if say we are a subsistence economy, subsistence economy মানে কি, we produce only to consume, we do not produce any surplus, no surplus, so surplus নাই, আমি just consumptionৰ কাৰণে কৰি আছো, that is basically a subsistence economy, but that economy if it produces surplus or if it markets its surplus, then that economy is called commercial economy। so এটা প্ৰডাকশনৰ ক্ষেত্ৰতো যদি আমি সারপ্লাস প্ৰডিউস কৰি আছো, আমি মানে সাবসিস্টেন্স বা মুভ কৰিছো টুৱাৰ্ডছ কমাৰ্চিয়েল ইকনমি, দ্যাট ইজ অলসো এ স্ট্ৰাকচারাল চেঞ্জ। ওকে, তাৰপিছতে আন এটা যেটো ইণ্ডিয়াৰ কাৰণে এপ্লিকেবল হয়, we move from being a closed economy to an open economy। তাৰ মানে আমি we move from being a regulator driven by regulated economy to লিবারেল ইকনমি। সো এটু এটা স্ট্রাকচারাল চেঞ্জ হৈছে, ঠিক আছে। অকল স্ট্রাকচারাল চেঞ্জ বুলি ক'লে মই এইখিনি কথা এইটো কাৰণে কৈছো যে we became open to global competition, we allowed greater flow of foreign currencies or foreign investment, foreign goods, so এটু এটা স্ট্রাকচারাল চেঞ্জ। অকল merely মানে if we limit our attention to the fact that what is the relative contribution of the three sectors, it will a structural change নহয় আৰু holistic way to আমি এটো চাব পাৰো। পাঁচ নম্বৰ কথা, ইণ্ডিয়াৰ যেটো হেৰি হয় ইণ্ডিয়ান ইকনমি, তাতে what are the sectors and its contributions। so আমাৰ ইয়াতে এটো কোনে ডিসাইড কৰে, মই কালি কৈছিলো মস্পি বুলি এটা মিনিষ্ট্ৰি আছে, মিনিষ্ট্ৰি অফ ষ্টেটিষ্টিক্স এণ্ড প্ৰগ্ৰাম ইমপ্লিমেন্টেশন, তাতে এটা অৰ্গানাইজেশ্যন আছে চেন্ট্ৰেল ষ্টেটিষ্টিকেল অৰ্গানাইজেশ্যন, দে ডু ইট। সো তাতে আকৌ আমাৰ প্ৰাইমেৰী সেক্টৰ সেকেন্ডাৰী সেক্টৰ বুলি নাই, তাতে কি বুলি আছে, যেটো প্ৰথম সেক্টৰ আছে সেটো কয় এগ্ৰিকালচাৰ এণ্ড এলাইড বা এগ্ৰিকালচাৰ ফৰেষ্ট্ৰি এণ্ড ফিশিং। এগ্ৰিকালচাৰ এলাইড বুলিয়ে মানে that is how people know it, agriculture and allied। so তাতে আপোনাৰ এইবিলাক বেসিক খিনি থাকিব, ফিশিং, ক্ৰপিং, লাইভষ্টক, লগিং মানে গছ কাটা, একুৱাকালচাৰ, এইবিলাকে থাকিব। তাৰপিছত সেকেন্ডলি it is industry sector, and mind you activities of mining and quarrying comes under this industry sector, whereas basic economic logic says that mining and quarries should come in the primary sector, but ইয়াতে এটো secondary sector বা industry sector আহে। তাৰ বাহিৰেও আমাৰ বিভিন্ন টাইপৰ ইকনমিক প্ৰডাকশন ৰিলেটেড যিবিলাক হয়, ইলেক্ট্ৰিচিটি তো বহুতে ভাবিব পাৰে এইটো এটা সার্ভিস হয়, বাট নহয় সার্ভিস, ইলেক্ট্ৰিচিটি ইজ এ ইন্ডাস্ট্রিয়াল সেক্টর এলিমেন্ট। তেনেকে ওয়াটার সাপ্লাই, আদার ইউটিলিটি সার্ভিসেস, ইউটিলিটি মানে কি, যে পানী হওক, যি হওক, গেছ হওক, যিবিলাক আমাৰ বেসিক ইউজফুলনেছত সহায় কৰে সেইবিলাক ইউটিলিটি সার্ভিসেস কয়। সো সেইবিলাক সব অল কামস আন্ডার ইন্ডাস্ট্রি সেক্টর, ইন্ডাস্ট্রি। আৰু থার্ডলি ইট ইজ দ্য সার্ভিসেস। মেথছ দা ফলোইঙতো এনেকে দিব পাৰে কোনটো সার্ভিস কোনটোৰ লগত হয়, তাতে সাপোজ জেনাৰেলি ভুল কৰাবলৈ সেইকেইটাই দিব, কনষ্ট্ৰাকশন কোনটোৰ লগত হয় বা এইবিলাক আৰু ওয়াটার সাপ্লাই বা ইউটিলিটি সার্ভিসেস বিলাক ক'ত হয়, এইবিলাক সব ইন্ডাস্ট্রিত পৰে। সার্ভিসেস সেক্টর জেনারেলি মেইন আটাইতকৈ ইম্পর্টেন্ট সার্ভিসেস সেক্টর ইজ ট্রেড,
hotels, restaurant, এইবিলাক transportation, financial services, মানে banking related, real estate. Public administration and defense also comes under services. So whatever you will do as after being a civil servant, that will come as a part of service sector. Our relative contribution to India, there is slight fluctuation every year, but last few years, the relative contribution is 15% of GST, sorry, GDP. It is 31, and this is 54. Do you know what is the proportion of percentage of population engaged in these activities? কিমানটো হেৰিয়ত engage হৈ আছে? Agriculture and allied কিমান হয় এতিয়া percentage? What is the proportion of workforce engaged in agriculture and allied? More than 50 or less than 50? Around 58, 60. I think it has agriculture 48% নেকি আৰু service sector 45, 46 এনেকুৱা হ'ব। service 23% I believe. Service 23%. Our industry rest 23, 45. 30% মানে হ'ব industry. So আমি যেটো কালি আমি কৈছিলো employment elasticity, এই প্ৰবলেমটো ইয়াতো দেখা পাওঁ যে contribution on the GDP is high, but contribution of মানে employment বহুত কম। কেতিয়াবা আহি যায়, মনত ৰাখিব পৰীক্ষা দিব যেতিয়া। তাৰপিছত আমাৰ having understood the sectors of economy, now we will focus on who are the producers, or how do we segregate the labor force. আচ্ছা, আমি যেতিয়া labor force বুলি কওঁ, labor force আৰু work force এই দুটা শব্দৰ অৰ্থটো বুজি পাইনে, ডিফাৰেন্সটো বুজি পাইনে? Labor force and workforce, do you understand the basic difference between two things? Labor force are not only those who are employed, but also those who are looking for a job are included. Whereas in workforce, only the employed are included. So labor force will be quite high. But আমাৰ এবাৰ পৰীক্ষাত বহুত question আহিছিলে কিহৰ ওপৰত? Female labor force participation rate. This was very low. Report ওলাইছিল, CMI report আৰু governmentor report ওলাইছিলে. Based on that, we could deduce that female labor force participation rate is one of the lowest in the world. Hardly কিমান আছিলে? 20%, 25% এনেকুৱা মান আছিল নেকি? So labor force is an indicator of the total people who are able to work, basically, who are working or able to work. Amar যেটো workforce হয়, workforce is this, মানে we segregate the workforce into what way? We কেনেকে segregate কৰো? Formal and informal, বা organized and unorganized. আমি এটা বৰ ইন্টারেস্টিং ফেনোমেনা এটা দি কনক্লুড কৰিম এইটো টপিক, বাট এইটো টু বেসিক আইডিয়া টু ফর্মাল ইনফর্মালৰ, and for your comfort, I will tell that there is actually no clear distinction between formal and formal informal মাজত ইমান clear distinction নাই. In fact, there is no formal definition of formal workforce. Generally, general understanding is that formal বা organized workforce to হেতু হয় যাৰ ওপৰত গভৰ্নমেন্ট লজ লাগে, মানে there is a regulation on these workers and they enjoy certain social security, whereas such benefits are not available for informal workers. So what is the percentage? Can you guess the percentage of workforce in unorganized sector? . 10%, 20%, 30%, 40%, 50%, 60%, 70%, 80%, 90%, 100%, 110%, 120%, 130%, 140%, 150%, 160%, 170%, 180%, 190%, 195%, 196%, 197%, 198%, 199%, 100%, 101%, 102%, 103%, 104%, 105%, 106%, 107%, 108%, 109%, 110%, 111%, 112%, 113%, 114%, 115%, 116%, 117%, 118%, 119%, 120%, 121%, 122%, 123%, 124%, 125%, 126%, 127%, 128%, 129%, 130%, 131%, 132%, 133%, 134%, 135%, 136%, 137%, 138%, 139%, 140%, 141%, 142%, 143%, 144%, 145%, 146%, 147%, 148%, 149%, 150%, 151%, 152%, 153%, 1
I'll give you options. Should I give you options? Yes, sir. Option A, 50%. Option B, 70%. Option C, 85%. Option D, 90% plus. 70%. 85% কৈছে, 75% কৈছে, 80%, and unfortunately nobody is correct. It is 90% plus. You'll be surprised. 90% of our workforce is unorganized. So আপোনালোকে আজি যতে যি ফৰ্মেল লেভেলৰ এমপ্লয়মেন্ট কৰিছে, যিটো আমাৰ ইয়াত ফৰ্মেলিটি ডেফিনেশ্যন কি জানে, যিটো মানে একচেপ্টেড ডেফিনেশ্যন যে এটলিষ্ট কোনোবা এটা যদিও ছচিয়েল চিকিউৰিটি কিবা এটা পায়, যে কোনোবাই যদি ইপিএফও পাইছে, employees provident fund, then also it is considered formal. So unorganized sector is a huge sector. Unorganized sector contributes 50% plus to the GDP. I mean, it is a GST hog, demonetization hog. These are in a way intended to or naturally evolve hobo at economy যেটা কমিব। এতিয়া আমাৰ কিউৰিয়াসিটি এটা আহিব লাগে এখিনিত যে ডেভেলপড কান্ট্ৰি এখনত কিমান থাকিব পাৰে লেবাৰ ফোর্স আনঅর্গানাইজড সেক্টৰত। সে ফৰ এক্সাম্পল USA, তাতে কিমান হ'ব পাৰে? নন ফাৰ্ম, তাত বেসিক্যালি এটা টার্ম ভাল টার্ম ইউজ কৰে, নন ফার্ম এমপ্লয়মেন্টৰ ক্ষেত্ৰত। এতিয়া এটোত আমি এই বস্তুটো বুজি পাবলৈ আমি সহজ হ'ব যদি আমি এই আমাৰ এগ্ৰিকালচাৰত এমপ্লয়েড মানুহখিনিৰ কথা ভাবো। workforce of 50%, close to 50% is engaged in agriculture, so obviously they will be informal, no government regulation and no social security. US ত unorganized sector কিমান মান থাকে এটা অনুমান কৰকচোন আপোনালোকে। Developed country, obviously there will be less people engaged in informal sector, and there are many guesses, but still it is around 30 to 40% in USA. So তাৰমানে এইটো কথা নহয় যে ইনফৰ্মেল বা আনঅৰ্গানাইজ বেয়া এণ্ড অৰ্গানাইজ ভাল, এনেকুৱা কথা নহয়। কেতিয়াবা ফ্লেক্সিবিলিটিও দৰকাৰী হয় এটা বিজনেছ চলাবলে। You cannot have you are not able to give all the expenses regarding social security and all, but still the workforce has to be moving, or the company has to move, economy has to grow. So innovation challenge থাকে। In fact, say for example, you take the example of your domestic help, or even to informal help, no? So but their relevance is very much there for the economy to run. So একদম বেয়া কথা নহয়, ঠিক আছে। There is a government database where all the unorganized workers can register themselves. Say construction worker hawk বা domestic help hawk. And the advantage is registration to that korile, they get the insurance. কিবা 1 লাখ টকাৰ পায় নে 2 লাখ টকা পায় ডেট হলে, বা বেলেগ ডিসেবিলিটিৰো ইন্সুরেন্স পায়। My question is, what is that initiative of Government of India called? PMSBY, Pradhan Mantri SBY to কি হয়? স্বচ্ছ ভারত নাকি? Yes, সুরক্ষা বীমা নহয়, ই-শ্রম পোর্টাল, তাতে রেজিস্ট্রেশন করিলে it is a national database. Question to we are talking about a national database where unorganized worker can register themselves and avail certain social security benefits. So that is called e-shram portal. Portal eta hoy. Okay sir. Moving ahead. Ami etia baru apalage azir manu. You have seen your formal workforce. Most of your parents must be part of the formal workforce. But when you order some food on Zomato, or for that matter any car, where will you place that person, whether he is in formal or informal? Your Uber driver, Formal.
এটা ফৰ্মেল নেকি কেনেকৈ ফৰ্মেল ইনফেক্ট বহুতো কয় যে দেয়াৰ মানে exploitative working condition management practices forces them to skip jobs and government regulation লাগে কিছুমান ক্ষেত্ৰত একচুয়ালি কি হয় জানা এইবিলাক কি বুলি কয় ডু ইউ নো হ্যাভ ইউ হার্ড দ্য নেম গিগ ইকোনমি gig economy বা প্ল্যাটফর্ম ইকোনমি বুলিও কয় platform economy will you quite your quite because it is driven through a technology platform where you can avail your or give your services render your services gig of the to I say actually to music industry actually you perform a gig and you go out so a bostu to gig economy ki hoy amar by the way did you look at the labor codes 4 labor codes of kotha ena ami alochona korisilu ki labor codes ase amar kone kobo We discussed that day and we could not recall the 4 labor codes. Now, can you recall what are the 4 labor codes? So, our gute agote to multiple laws asile. It we have consolidated them. Ki asile? Kone kobo? Salene apalake? Did you see? Sir, code on social security, occupational safety, health and working conditions in Occupational safety logote health ahibo. Code on social code on wage. security, occupational safety, industrial relations, aru wages. A side asile. মই চালোগে পিছত যেতিয়া মোৰ মনত পৰা নাছিল বাট আই এক্সপেক্টেড ইচ ওয়ান অফ ইউ টু গো এণ্ড লুক এইবিলাকতো আমি পাছিং ৰেফাৰেঞ্চ কৰা নাই ন এইটো ইটছ নট এ হেৰি আমি উই শুড ডু ইট সো দ্য পইণ্ট ইজ ক'বলৈ কি আছে আৰু এইটো এটা ৱেজৰটো থাকিবই এটা অকুপেশ্যনেল হেজাৰ্ড তাত কি থাকিব পাৰে যে হেল্থ ৰিলেটেড বা এইবিলাক থাকিব যে ৱৰ্কাৰ এটা যদি কাম কৰি থাকোঁতে কিবা দুৰ্ঘটনা হৈ গ'ল এইটো আমি কেনেকৈ মেনেজ কৰিম তাৰপিছত থাৰ্ডটো হ'ল ধৰক আপোনাৰ ইণ্ডাষ্ট্ৰিয়েল ৰিলেশ্যনছ কেনেকুৱা ষ্ট্ৰাইক কৰিব পাৰে নে নোৱাৰে এইবিলাক কথা এণ্ড ফ'ৰ্থ ইজ এবাউট ইয়ৰ হেৰি ছ'চিয়েল চিকিউৰিটি সেইটোৰ কাৰণে বেলেগ So the point is, what I want to say is that when we are talking about gig economy, আমাৰ social security ক্ষেত্ৰত তাত define কৰিছে যে the code on social security that defines gig worker actually এইটো definition use কৰিব পাৰিলে ভাল so তাতে কৈছে যে it is a sort of a work relationship which is different from traditional employee-employer relationship so প্ৰথম কথা কৈছে it is different from how originally it is envisaged so it is like a temporary job or contractual job or one it is like a very piecemeal type of job so এনেকুৱা ক্ষেত্ৰত আমি গিগ ইকনমিটো ক'ত থম ইনফেক্ট সেইদিনাখনে মই পঢ়ি আছিলো হিন্দু বিজনেছ লাইন বুলি এখন পেপাৰ আছে নহয় সেইটোৰ আৰ্টিকেল এটা পঢ়ি আছিলো অনলাইন তাতে কৈছে যে it is somewhere in between you cannot directly put it in the in the formal sector nor can you put it straddles the edge of both the formal and the informal sector so gig economy definition to official definition to likhilo it is a work arrangement outside of traditional employee-employer relationship. কিছুমানটো বহুত হেৰি হাই পেইং থাকে কিছুমান টেকনলজি কনসালটেন্ট বা ডেভেলপাৰ এনেকুৱা টাইপৰ কিছুমান থাকে কিন্তু মেনি বা মেজৰিটি অফ দেম আৰ ইন এ ল' পেইং মোড আৰু যোৱাৰ মেইনছৰ আগত কৰিছিলোৱে কিছুমান ডাটাও দিছিলো এইটো ৰিলেটেড সেইবিলাক আকৌ আহিম বাৰু
Are you clear? Are you clear? Yes, sir. Now, number 8. আমি briefly refer কৰিছিলো to the idea of a business cycle. Business cycle মানে কি যে এটা any business, it moves from বা business হোক বা economy এটা হোক, it moves like this. So it is a boom period to bust period. Eto boom hol, bust hol. So there is this constant boom bust cycle in the economy. So কিয় হয় এটো মানে যদি আমি এটো ফ্লো চার্ট উইথ যদি আমি শিকিব লাগে, সো যেতিয়া বুম হয়, বুম হওয়া মানে কি, lot of economic activity is going on. So we get what is called economies of scale. Economies of scale মানে কি, আমি production ইমানে বেছি বঢ়াইছো যে মানে multiple place or পৰা production হৈছে. Say for example, if we are producing say chocolates, so বোলে 10টা লোকেশনত আছে, 30টা লোকেশন, 100টা লোকেশনৰ পৰা আমি প্ৰডিউস কৰা আৰম্ভ কৰিলো. So basically যেতিয়া boom periodত কি হয়, আমাৰ interest rate বিলাক low থাকে, so companies can take money from banks or other মানে capital markets also, they can take money if they float bonds. So money is not a problem. People are willing to spend, willing to invest, and that is how we create a production boom. So ইয়াৰ অৰ্থটো কি হয়, ইকনমিক্স অফ স্কেলত হলে কি বস্তুৰ দাম আমি কমাই ৰাখিব পাৰো, বিকজ আমি বহুত বেছি প্ৰডিউস কৰি আছো. So there is a মানে cheap supplies are available. So ইয়াৰ কাৰণে কি হয়, আমাৰ production, basically production goes up the roof. Production বহুত বেছি হৈছে, কিন্তু এটা পইণ্ট এনেকুৱা আহে, আমাৰ ইনভেন্টৰী ষ্টকস বহুত বেছি হৈছে, but sales take time. Sales are not happening at that pace. Production pace and sales pace are, it varies. বিভিন্ন কারণে কমিব পাৰে। এটা পইণ্টত যেতিয়া production বহুত বেছি হৈ গ'ল কিন্তু proportionate sales হোৱা নাই, যেটো আমাৰ ধৰক আমি দেখা পাওঁ জানুৱাৰী মাহত ক্লিয়ারেন্স সেল কৰে ন কোম্পানিজ বিলাকে, ডিসকাউন্ট দি বস্তুবিলাক শেষ কৰিছে, because already they have so much of goods produced, so they have to sell it off, otherwise it will go in loss. So যেতিয়া sales নহয় proportionately, তাৰ মানে কি, there is demand is down. But demand, এখানে demand বহুত বেছি আছিল, এটা demand কমি গ'ল। Demand কমি যোৱা মানে there is slowdown in the মানে economic activity. Slowdown মানে basically slowdown of economic activity. Production ইমান বেছি নাই। আৰু slowdown হোৱা মানে production is down. আৰু production is down মানে you arrive at something called bust. যেটো আমি এটা সাইকেলটো দেখিলো ন, সেই বাস্ট লেভেলত পালকে। তাৰপিছত আকৌ বাস্ট হওঁতে গভৰ্নমেন্ট এগেইন আমি সাপোজ কিনিচিয়ান ইকনমিক্স বা এইবিলাক ফলো কৰি পেলাই আকৌ ইনভেষ্টমেন্ট আনি ইন্টাৰেষ্ট ৰেট কমাই আমি আকৌ মাৰ্কেটত নতুনকে ইনভেষ্ট কৰাৰ কাৰণে সিচুৱেশন ক্ৰিয়েট কৰিলো, প্ৰডাকশন হ'ল। সো এনেকে এইটো নেচাৰেল সাইকেল এটা হয়। That is how it naturally progresses. Etu eta mane something which happens on autopilot. But sometimes some external events also impact this cycle. Say for example, there is a commodity price crisis. Suppose commodity prices goes above the roof. Like petrol আমি ইমান ইম্পোর্ট কৰিব লাগে, সাডেনলি যদি আমি পেট্রোল দাম বাঢ়ি যায় তে কি হ'ব, আমাৰ গোটেই সবতে প্ৰডাকশনৰ কষ্ট বাঢ়ি যাব ন, that is an input good. So input good cost বাঢ়ি যোৱা মানে everything will rise. So commodity price যদি বাঢ়ি গ'ল তেতিয়া এইটো সাইকেলটো ইম্প্যাক্ট হ'ব পাৰে, আগতীয়াকে বাস্ট পাই যাব পাৰো। তাৰ পিছত ধৰক আমাৰ সে এই যেটো 2008 ত হৈছিল like a bank crisis. So bank crisis হৈ গলেও again the capacity of the economy to mobilize funds will be get impacted. So that is how you arrive at bust cycle prematurely. Okay? So that is what the business cycle is. Are you clear till now? Yes, sir.
So যেটো আমাৰ মানে it's a alternating, you can say it's an alternating period of growth and slowdown in economic activity. It's called a business cycle. So slowdown per se is not a bad thing. It is a natural process, a natural part of economy. But when it is induced by external factors, then it becomes a problem. Now let us look into certain points or certain terms which are always in news. Terms like recession, terms like depression. So these are an extension of the idea of slowdown. যেটা economy এটা slow হয়, slowdown হওয়া মানে কি, production কমি গৈছে, sufficient investment নাই, sufficient demand নাই, হ্যাঁ, sufficient production নাই, তাৰ মানে sufficient jobs create হোৱা নাই, incomes তললৈ গৈছে, এইবিলাক সব নেগেটিভ কিছুমান ইম্প্যাক্ট থাকে। সো when মানে যেতিয়া শ্লো ডাউন হয় আৰু এটোক আমি আৰু এটা টাৰ্ম আছে কন্ট্ৰাকশন বুলিও কয় বা ডি গ্ৰোথ বুলিও কয়, গ্ৰোথ হোৱাৰ উল্টাটো ডি গ্ৰোথ, ঠিক আছে। সো এইবিলাকৰ কিছুমান মানে আমি এতিয়া যেনেকৈ ক'লো, দেৰ আৰ চাৰ্টেইন macro indicators বা macro economic indicators যেটোৰ পৰা আমি গম পাব পাৰো যে ওকে এটো ইকোনমিত দেখোন স্লো ডাউন হৈছে। আৰু আপোনালোকে পেপাৰত যেতিয়া পায় এইবিলাক টাৰ্ম খুব পাব, যেতিয়া মানে এটো দেখাব যে আমাৰ macro economic fundamentals are very strong। এই টাৰ্মটো শুনিছেনে, macro fundamentals are very strong? প্ৰত্যেক বাজেটৰ আগত বা পিছত গভৰ্নমেন্টে কয়, সীতাৰামনে কয়, আৰবিআই গভৰ্ণৰে কয় যে macro fundamentals are strong. So what are they referring to macro fundamentals when they are saying that it is like, প্ৰথম কথাটো ধৰক ইনভেষ্টমেন্ট যদি ঠিকে আছে, ইনভেষ্টমেন্ট ইজ ওকে, দেন উই সে মানে গ্ৰোথ হোৱাৰ পটেনচিয়েল আছে। তাৰপিছত ধৰক আপোনাৰ কনজাম্পশন, production কৰিলেই নহব, ইনভেষ্টমেন্ট কৰিলেই নহব, there has to be demand in the market. So demand to কিহে পৰা এক্সপ্ৰেছ কৰে, বা what is the indicator of demand? They're consuming, society or the economy is consuming a lot. তাৰপিছত আৰু এটা important macro indicator is employment. Full employment to এটা dream like scenario, but still যেতিয়া economy এটা grow হৈ থাকে, it is মানে everybody looking for a job gets a job. তাৰপিছত prices কেনেকুৱা থাকে, যেতিয়া slow down হয় তেতিয়া obviously prices কমে। Deflation, have you heard this term? Deflation, inflation শুনিছো, deflation মানে কি, যে যেতিয়া বস্তুটাৰ দাম কমি যায়, and that is a disincentive for producers. Producers won't like to produce goods if the price of the goods is coming down. The law of supply to সেইটো কথাই কয় যে producer point of view পৰা they will keep producing more only when the prices rise. But when there is this slowdown, then generally we see the price going down. Then there is something called capacity utilization. এটোটো এবাৰ নিউজতো আছিল, মই কৈছিলো সেইদিনাখন। capacity utilization মানে এটা ইন্ডাষ্ট্ৰিয়েল ইউনিটৰ যদি 500 capacity আছে, যদি 300 হে প্ৰডিউস কৰিছে, তাৰ মানে 200 it is under producing, so capacity utilization হোৱা নাই। এটা গ্ৰোইং ইকোনমিত কি হয়, capacity utilization is very high. Slowing economy কি, যে যদি আছেও production capacity, it is not using it. So এবাৰ সীতাৰামনে কৈছে যে capacity utilization of companies are rising by improving. It shows that the economy is growing. It is an indicator of economic growth. ঠিক আছে, capacity utilization। তাৰপিছত obviously profits, companies will profit when the economy is on an upturn. And another very important indicator which we sometimes miss is the government revenues. So যেতিয়া economy to grow হৈ থাকে, তেতিয়া government revenue বাঢ়িব নে কমিব? বাঢ়িব naturally. So এইবিলাক indicators যদি এটা
positive trend দেখায় তাৰ মানে economy is growing. If it shows a negative trend, all these indicators, then it means that the economy is slowing down or contracting. Technically আমি যদি চাও যে রিসেশন মানে হৈছে যে দুটা সাকসেসিভ কোয়ার্টার কথা মই কৈছিলো নহয় মানে গোটেই বছৰটো আমি তিনি মাহৰ চাৰিটা কোয়ার্টাৰত ভগাও সো যদি মানে দুটা সাকসেসিভ মানে এতিয়া ধৰক আমাৰ চলি আছে ধৰক fourth quarter third quarter যদি আমাৰ নেগেটিভ হৈ আছে বা লাস্ট ইয়াৰৰ যেটো কোয়ার্টার আছিল 22-23 যেটো থার্ড কোয়ার্টার আছিল হেতুৰ লগত যদি থার্ড কোয়ার্টারও স্লো হয় 2023 লগত আৰু fourth quarter যদি স্লো হয় then that means that we are having two successive economic production capacity is going down and that means we are in a recession. So recession মানে একো নহয় technical terms it is an extension of slowdown for a little bit longer period of time. Mane two successive quarters when experiences lesser growth than its corresponding quarters of the previous year, then it is called a recession. Aru recession to mane recession বুলি কলে কি মানে production কম হৈছে production কম হোৱাটো অকল আমাৰ internal বা cyclic হ'ব পাৰে cyclic হলেতো আকৌ up down হ'বই কিন্তু যদি external shockৰ পৰা হৈছে if you are exposed to the external environment and it is causing say you are having this sudden trade shock suddenly again trade যদি আমাৰ মানে চাইনাৰ লগত মানে বহুত বেছি ইম্পোর্ট কৰিব লগা হৈ গল বহুত পইচা গুছি গল so that is how your economy is not acting in a positive trend so হেৰি হয় ডিমান্ড কমি যায় বা ডিমান্ড নাথাকে ঠিক আছে রিসেশন বুঝি পাইছে এতিয়া গভর্নমেন্টে তেতিয়া যিবিলাক স্টেপ লব স্টেপ বিলাকক কয় এক্সপানশনারি ফিস্ক্যাল পলিসি মানে গভর্নমেন্ট is trying to revive demand when you are in depression you try to revive demand কেনে কৰিব গভর্নমেন্টে generally government will reduce the taxes যাতে more disposable income more investment বা more expenditure more growth এনেকুৱা টাইপ কৰে কিন্তু কেতিয়াবা কি হয় আকৌ মানে ডিপ্ৰেছনত থাকে বা ৰিসেশনত থাকে আকৌ এটা আহি যায় এটো কয় ডাবল ডিপ ৰিসেশন মানে it is pestering it is not going up double dip recession when the recession keeps on continuing so basically আটাইতকে মানে serious impact to হয় jobs or there is huge job loss US of 2008 ত যেতিয়া রিসেশন হৈছিল কি হৈছিল জব লস হৈছিল হোমলেস হৈ গৈছিল মানুহবিলাক বহুত so এইবিলাক কিছুমান social consequences থাকে because having a job is not an economic activity only it's a social activity in a country like India so if something like that happens then it is a cause of great concern আৰু তেতিয়াহলে আচ্ছা এটা এখিনি হল ডিপ্রেশন কি হয় আমাৰ যেটো গ্রেট ডিপ্রেশন স্যার ডাবল ডিপ রিসেশন তো কৈ দিয়কচোন আকৌ এবাৰ ডাবল ডিপ মানে কি হয় যে আইডিয়ালি যেতিয়া বুম বাস সাইকেল থাকো কিবা কাৰণে আমি এটো মানে অলপ ডিপ হৈছে হা ডাবল ডিপৰ কথা কোৱা নাই ডিপ ডি ডাবল ডিপ মানে এটো পেস্টারিং হৈছে লাস্ট টাইম যিমানটোত আছিল তাতকে বেছি কমত হৈছে সো এটো দুটা কোয়ার্টাৰলৈকে যদি আমি এটো কম থাকে তেতিয়াহলে এটো রিসেশন হয় আৰু কেতিয়াবা কি হয় এনেকে অকমান ৰিকভাৰি হয় কিন্তু আকৌ ডিপ মাৰি দিয়ে ইকোনমিটো আকৌ গ্ৰোথ নহয় হেতু কয় ডাবল ডিপ দুটা ডিপ মাৰিলো ন এটো ডিপ ডিআইপি ডাবল ডিপ when the economy is unable to revive এটো টেকনিক্যাল হেৰি আছে রিসেশনৰ টেকনিক্যাল ডেফিনেশন আছে ডাবল ডিপত তেনেকুৱা টেকনিক্যাল ডেফিনেশন নাই বেসিক্যালি when রিসেশনৰ পৰা ওভাৰকাম কৰিব পাৰা নাই ইমিডিয়েটলি এটো কয় ডাবল ডিপ রিসেশন আৰু ডিপ্রেশন হৈছে যেতিয়া জিডিপি কন্ট্রাকশন বা প্রোডাক্টিভিটি কম বা ডিমান্ড কম হয় বাই
around 10%. ৰিচেশ্যন হোৱাৰ পিছত যদি লাষ্ট কম্পেৰেবল কোৱাৰ্টাৰৰ পৰা 10%তকৈ বেছি মানে কন্ট্ৰাকশ্যন হৈছে প্ৰডাকশ্যনৰ আউটপুটৰ, তেতিয়াহ'লে ইটোক কয় ডিপ্ৰেশ্যন। চ' 10% মানে আমাৰ 1929 গ্ৰেট ডিপ্ৰেশ্যন যে হৈছিল, that was like such a big dip, such a big fall in output. So ইমান বেছি fall in output হৈছিল। আৰু এক্সাম্পলটো আমি বা হাউ ইজ ইট ভিভিড ইন আৱাৰ মেমৰি, যিবিলাক মানে চাকৰিৰ কাৰণে মানুহে লাইন পাতি আছিলে। চ' দেয়াৰ ৱাজ হিউজ জব লছেছ। Are you clear? এখানেলৈকে? Yes, sir. So that is how we decide whether a economic activity মানে সেইটো কেনেকুৱা হৈ আছে, কি ষ্টেজত আছে ইকনমিটো, বা ৰিভাইভ হৈছে নাই। এই টাৰ্মছ বিলাকে কনফিউজ কৰে কেতিয়াবা। ৰিচেশ্যন হওক, ডিপ্ৰেশ্যন হওক, আউটপুট হওক, ডিমাণ্ড হওক, কন্ট্ৰাকশ্যন হওক, এইবিলাক এতিয়া অকমান চেপ এটা লৈছে নে আপোনালোকৰ ব্ৰেইনত এইবিলাক বস্তু? কি হয়, ক'ত ইউজ হয়, কিছুমান বস্তু একেটা বস্তু ইণ্ডিকেট কৰে। তো আজি আৰু অকণ ভাগৰ লাগিছে, আমি কাইলৈ আকৌ লগ হ'ম। আজি এইখিনিতে অকণ সামৰো আৰু খোৱা কৰা কৰক আপোনালোকে ন। অ'কে, স্লিপ ৱেল। Okay, sir. এই কিবা ডাউট আছে নেকি? এইখিনি কিবা ডাউট আছে নেকি? এতিয়ালৈকে আমি যিখিনি আলোচনা কৰিলো, ক'ৰবাত কিবা খোকোজা লাগিছে নেকি? যিখিনি পঢ়িলো, শ্বৰ্টিংটো বুজি পালে ন? শ্বৰ্ট কৰাটো বুজি পালে ন? স্পেকুলেশ্যনত এটা ডাঙৰ সমস্যা ফাইনেন্সিয়েল মাৰ্কেটত। এই আদানীৰ যিটো হিণ্ডেনবাৰ্গে কৰিছিল, পিছত হিণ্ডেনবাৰ্গক আমাৰ সেবি ৰিপৰ্টতো হিণ্ডেনবাৰ্গকে ফল্ট পালে। চ' মানে সেইটো প্ৰেক্টিকেলি মানে সিহঁতৰে লাভ হ'ল ন, এনেকে ৰিপৰ্ট উলিয়াই দিলে যে আদানীজ প্ৰাইচ ইজ অভাৰ প্ৰাইচ বুলি। চ' কিবাকে হেৰি কৰিলে ইট হেপেন্স, বাট ৰিস্কো বহুত থাকে। ৰিস্কটো কেনেকুৱা থাকে শ্বৰ্টিঙত? যে আমি চাপোজ এটা কোম্পানী এটা চাপোজ এইটোত আছে শ্বেয়াৰ প্ৰাইচ, আইডিয়েলিটো এইটোৱে হ'ব পাৰে, ৰাইজটোতো ইনফিনিট হ'ব পাৰে ন, ইট কেন গ্ৰ'। চ' ইনফিনিটলি ৰাইজ হ'ব পাৰে, ফলটোতো কিমান ফল হ'ব, এটা পইণ্টৰ পিছততো ফল নহয়। চ' কিবা কাৰণে যদি ৰাইজে হৈ থাকে, তেতিয়াহ'লেতো আপোনাৰ গোটেই কষ্টটো বহুত যাব ন। বাট দ্য প্ৰব্লেম ইজ এগেইন, যাৰ বহুত বেছি পইচা থাকে, পিপুল উইথ ডিপ পকেটছ, দে ডিষ্টৰ্ট দ্য ইকনমি না। প্ৰি মাৰ্কেটৰ চেলেঞ্জটো সেইটোৱে যে যিটো এটা ইনইকুৱেল পজিশ্যনৰ পৰা যেতিয়া মানুহে বিজনেছ কৰিবলৈ আৰম্ভ কৰে বা মাৰ্কেটত আহে, সেইটোৰ এটা মানে আনফেয়াৰ এডভান্টেজ এটা পাই যায়, মানে নিজৰ ফলীয়া কৰি ল'বলৈ মাৰ্কেটটো। ঠিক আছে। So do not invest too much in shares, stocks, এইবিলাকত ইমান বেছি গেম খেলি নাথাকিব। No point, because one fine day, one big speculator will come and wash everything out. Better go for traditional things. Too much of speculation. Safe asset বিলাকত থব লাগে থলে। I don't want to be an advisor, financial advisor, but I have seen enough through news that how speculation actually hampers the market too much. Fair when attack also. You suddenly see the share prices going down and there will be no logical sense to it. If you're in the right time and right place, you can make some money. Otherwise, it is total chaos. Okay, right.
Sir. Okay.